তুমি কি কবা কবিতা কবা হ্যাঁ ঠিক আছে কোৱা কবিতা কোৱা কবিতাৰ নামটো কৈ লোৱা কি ৰবা কি ক্লাছত পঢ়া তুমি 2ত না ঠিক আছে কোৱা বনৌষধি সৰু খুৰা বেমাৰত থাকে সংশয় নানা পাতে নানা ৰোগ কৰে নিৰাময় তুলসী ৰস মৌ খালে কাহ নিৰাময় হয় মানিমুনি মচন্দৰীয়ে পেটৰ ৰোগ কৰে কটা চিঙা নাৰ্জী পাত বা থুপুকিলতা ছালৰ ৰোগত চিৰতা তিতা নিম পাতৰ বতা ঠিক আছে ধুনীয়া হৈছে তুমি কি কৈছিলা তুমি হা ঠিক আছে আকৌ কৈ দিয়া সেইটো আকৌ সেইটো কৈ দিয়া নাম কৈ ল কবিতাৰ নামটো কৈ ল'বা নামটো কি আছিল পখিলা পাখি মেলি পখিলা পাখি মেলি নাই পখিলা পাখি মেলি নাচে উৰি উৰি কলিটিক চাই গুৰি গুৰি একেলগে গ'লো বুলি কলিটিক ক'লে ভাল পাই কলিটিয়ে পাখি মেলি দিলে পাখি মেলি কলিটিয়ে তুমি কি ক্লাছত পঢ়া ধুনীয়া হৈছে ধুনীয়া কবিতা তোমাৰ নামটো কি ঠিক আছে ধুনীয়া হৈছে কবিতাটো ঠিক আছে তুমি ক'বা নতুন নমলা গীত আকা কা তুমি কবিতাৰ নামটো কৈ লোৱা ভাল পৃথিৱীখন গঢ় কবিতাৰ নামটো কোৱা কৈছা ঠিক আছে কোৱা আকা কা ইমান আকা লাগে ইমান ভাল পৃথিৱীখন গঢ় আকাশটা চাল বেলি পৰিল বেলু পিছল খাই নেকি গছৰ আগত ৰঙা ৰাজে চালে জুবি তুমি বতাহে বেগেৰে আলি হ'লে নাই নজন কুবেৰে পৰি পিছাৰি ঠিক আছে ধুনীয়া হৈছে তোমাৰ নামটো কি হা ঠিক আছে হ'ব দিয়া ধুনীয়া হৈছে আৰু এটা ক'বা তুমি আৰু এটা ক'বা ঠিক আছে হ'ব কোৱা কোনটো ক'বা কোনটো ক'বা তুমি মনত পেলাই থাকা তুমি কৈ দিয়া হ'ব মিঠা ফল টেঙা ফল আৰু এটা ফল খালে আমাৰ গাত হয় বহু বল পকা ফলবোৰৰ পৰুৱাই ধৰে মিঠা ফলবোৰৰ মৌ মাখি পৰে ঠিক আছে ধুনীয়া হৈছে হা তোমাৰ নামটো কৈ দিয়া ৰূপৰ্ণা দাস ঠিক আছে হ'ব ধুনীয়া হৈছে তোমাৰ মন পৰিছে ভৰপূৰ হেতু হাতে মিষ্টি আৰু হাতে মেদ চকী কোনে বাৰু হাতে ধুনীয়া কাটি দে তাত ধৰা মোৰ চোলাবোৰ বজাৰৰ পৰা আনি দিয়া দেউতা আচ্ছা ঠিক আছে তুমি আৰু এটা ক'বা হা তুমি ক'বা আৰু এটা আৰু কি মনত আছে কৈ দিয়া স্কুল ছুটি হৈ গ'ল তোমালোকৰ না ঠিক আছে শনিবাৰ আজি হা ছাৰৰ নাম কবিতা আৰু এটা কৈ দিয়া আৰু কৈ দিয়া তোমালোকক মই এটা গিফ্ট দিম ঠিক আছে তোমালোকে যিহেতু ধুনীয়াকৈ হেৰি কৰিছা কবিতাখিনি ধুনীয়াকৈ কৈছা সেয়া তোমালোকক মই এটা গিফ্ট দিম ঠিক তোমালোকে পেনটো লওঁ ধুনীয়াকৈ কবিতা ক'ব পাৰিছা সেইটো কালাৰ ল'বা ঠিক আছে এইটো কালাৰ ভাল নালাগে তোমাৰ ঠিক আছে হ'ব দিয়া বেলেগ কালাৰ লোৱা সেইটো লোৱা তোমালোকৰ গিফ্টটো পাই কেনে লাগিছে কোৱা ভাল লাগিছে